তো ওয়েলকাম ব্যাক টু মাই চেনেল, মোৰ নাম হপল, আপোনালোকে চাইছে মিষ্টাৰ পল 14K। মই আমাৰ নিচাদেহঁতলৈ আহিছিলোঁ। এতিয়া আমাৰ পাপা মাহঁতৰ লগত এইডোখৰ আহিলোঁ, চেৰেং পথাৰ বুলি কয়, সেইবিলাক ঘৰ বনোৱা আছে। কি পাতিছে? অধিৱেশন পাতিছে। এতিয়া অকণমান আগলৈ যাওঁ বোলক। এইবিলাক টিউবৱেল আছে, ইয়াত ট্ৰেক্টৰে জে চি বিয়ে কিবা কিবি খান্দি আছে। আমাৰ এইটো টিকিলা দাদা দেখিছে, আমাৰ নিচাদৰ আছে, নিচাদৰ আছে দেখিছে। এই চাওক চাওক, ট্ৰেক্টৰে কিবা কিবি আনি আছে। ইয়াৰ ঘৰবিলাক অকণমান দেখুৱাংগৈ বোলক আপোনালোকক। চাওক চাওক সেইবিলাক ঘৰ। এতিয়া এইফালে চাইকেল আহি আছে, আমি ওপৰত দি দিম। এইফালে আহি গ'ল। এতিয়া অকণমান আগলৈ যাওঁ যাওঁ, এইবিলাক জে চি বিয়ে মাটি খান্দি আছে। এতিয়া এইটো আমি এতিয়া পালো দিম হৈছে। এইফালে ক'বলৈ গৈছে, এইবিলাক চা তললৈ যাওঁ, তললৈ যাওঁ। এতিয়া ওৱান টু থ্ৰী জাপ মাৰি এইবিলাক ঘৰ, এইবিলাক এইবিলাক ওপৰত বাঁহ লগাই থৈ দিয়া আছে। ভিতৰৰ পৰা অকণমান দেখুৱাম নেকি বোলো, এনেকুৱা বনাই থ দেখিলে এতিয়া গাইছ। এইডোখৰলৈকে সমাপ্ত কৰিলোঁ। এই ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰি দিব। ইয়াৰ নেক্সট পাৰ্টটো চাবলৈ হ'লে কমেণ্ট কৰি দিব। টাটা, বাই বাই।